এইটো আসলতে ইডলি হয়, তেতেলি বুলি কয়। এইটো আমার জিএমসির মার্কেট হয়। মার্কেটের রুমের এজন এলপমেন্ট কোনোবা এজন মানুষ, শিবরাজ চৌহান না কোনোবা আছে, তেনেকুৱা এজন অন্য এজনক মানুষ এই ভাড়া দিছে। কিন্তু এইটো যেটো বস্তু আমি ইয়াত দেখিলো অপরিতৃপ্ত অবস্থা, ইডলিটো মানে মাটিত মানে বস্তা পাৰি তাৰ ওপৰৰ পৰা তেখেতে পেকেজিং কৰি আছে। এইটো সম্পূৰ্ণ আনহাইজেনিক হয়, এইটো হাইজেনিক চিষ্টেমত কৰিব লাগে। এইটোৰ পৰাই ফুচকাৰ পানীটো বনায়, আমাৰ ল'ৰা ছোৱালীয়ে খায় বা গুৱাহাটীৰ মানুহে খায়। আৰু সেইকাৰণে আপোনালোকক ইয়াত আমি মাটি পঠাইছোঁ, যাতে এইটো চাই লওক, পাব্লিকে একবাৰ দেখক কেনেকুৱা কি বস্তু খুৱাই আছে। ৰাইজে সচেতন হওক, আমি সচেতন কৰিব বিচাৰিছোঁ। আৰু যদি এইটো যদি এনেকুৱা হৈ থাকে, এইটো একদম দেখাত কদৰ্যময় হৈ আছে। এই ৰুমটোৱে কদৰ্য, ইয়াত কোনো গ্লাছ চিষ্টেম নাই, কোনো হাইজেনিক মেইনটেইন নাই। তেওঁ এইটো কৰক, আমাৰ আপত্তি নাই, কিন্তু হাইজেনিক মেইনটেইন কৰি কৰিব লাগে। আমাৰ যিখিনি নমচাদা মোৱালিৰে কালেক্টৰ ছাৰক জনাইছোঁ, আচ্ছা তেখেতৰ বস্তুখিনি চিজ কৰিব দিছিল, মোৰ বৰ্তমান লেবাৰ আহি পোৱা নাই, গাড়ী বাৰী, কাৰণে বস্তুখিনি নিয়াত অসুবিধা হৈছে। আজি তেখেতসকলক ৰঙা ফিটা লগাই থ'লোঁ, আৰু ওপৰ লেভেলত যিখিনি তেখেতৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। আৰু ৰুম যাৰ নম্বৰ ডেভেলপমেণ্ট আছে, তেওঁ অলৰেডি ডেৰ বছৰৰ পইচা দিব আছে, সেইটোৰ ওপৰতো তেওঁৰ অৱস্থা ব্যৱস্থা হ'ব জি এম চিৰ পৰা, মাৰ্কেট বেঞ্চৰ পৰা। আৰু যিখিনি তেওঁক আমি পেনাল্টি বিচাৰিছিলোঁ, পেনাল্টিও দিব বিচৰা নাই, গতিকে তেওঁ এইটো চিল কৰি আৰু আদাৰৱাইজ আমি এদিন আহি পেলাই তেওঁৰ বস্তুখিনি চিজ কৰি লৈ যাওঁ। পিক মানে পিকটো পেলাইছে পেলাইছে, তাত যিটো কদাৰ্য আৰু মানে চাব নোৱাৰি আৰু। আৰু এইটো বস্তুৰে ইডলিৰ পৰা মানে এইটো আপোনাৰ ফুচকাৰ পানী পৰিব নাই আৰু। গতিকে পাব্লিকে চাই লওক, আপোনালোকেতো আহিছে দেখিছে, চলাই আছোঁ আমি কণ্টিনিউৱাছলি কৰি আছোঁ। যোৱাকালিও আমি কাটিছোঁ 3.5 লাখ টকা ফাইন কাটিছোঁ, দিছপুৰ ধাবা কাটিছোঁ, তাৰপিছত আপোনাৰ আৰু এখনৰ কাপ 50,000 টকা কাটিছোঁ। গতিকে এনেকুৱা আমাৰ চলি আছে, আৰু এনেকুৱা যদি চলি থাকে আমি তেখেতসকলৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ বাধ্য থাকিম। পথপথৰতো দোকান আছে, তথাপিতো আমি যিখিনি পাৰোঁ চেষ্টা কৰি আছোঁ। অলৰেডি জি এছ টিটো আমি যিমান পাৰোঁ চেষ্টা কৰি আছোঁ। বিহিত ব্যৱস্থা লোৱা হ'ব, এইটোতো খোৱা বস্তুতো, এইটোতো আৰু সাধাৰণ বস্তু নহয়, এইটো চব্জি নহয়। চব্জিটো ধুই দিলে যাব, এইটো ধুব নোৱাৰি না, এইটো এনেকৈ ডাইৰেক্ট বইল কৰিব, ইয়াৰ পৰা ইডলিৰ তেতেলি পানীটো বনাব। আচলতে ফুড ছেফটিৰ পৰা এখন চাৰ্টিফিকেট লাগে, ফুড ছেফটিৰ পৰা লাগে, এফ এছ এছৰ পৰা তেওঁ চাৰ্টিফিকেট লাগে, আৰু আমাৰ জি এম চিৰ পৰা যিখিনি হাইজেনিক মেইনটেইন কৰিব লাগে হেল্থ ব্ৰাঞ্চৰ পৰা, তেখেতসকলৰ পৰা এখন চাৰ্টিফিকেট ল'ব লাগে। আৰু আমাৰ অলৰেডি হেল্থৰ মানুহ আছে, প্ৰীতম আছে, সিং বাবু আছে, আৰু আমাৰ ডিভিজনৰ বাইদেউ আছে আজি ইয়াত, তেখেতেখিনি দেখিছে। গতিকে ইয়াৰ ওপৰত যিখিনি প্ৰশাসনে ব্যৱস্থা লয়, আমাৰ যিখিনি কৰণীয় কাম আমি কৰিছোঁ তাক চিল কৰি দিছোঁ। অহনে কি কৰিছে ইয়াৰ লগত দেখিছে, ইমলি ডালা আছে বুলি এইটো কোনে কৰি আছে? এতিয়া ইমলি পেকিং হয়, এতিয়া যায়, এতিয়া ইমলি কিবা ফুচকাৰ লগত লাগি আছে নেকি? নাই নাই, আমি এনেকৈ কিয় ৰাখোঁ, আমি তাত পুৰা পেকেটিং কৰি ৰাখোঁ, পুৰা পেকেটিং আছে। নাই, এইটো এইটো আজি হৈছে, আজি কৰিছে, আজি আৰু একদিন কৰা নাই না, ইমান দিন কৰা নাই। ওভাৰ পিকটো এনেকুৱা পিকটো ইয়াতে পেলাই আছে ৰাস্তাত, কি কৰিব এতিয়া? মানুহ কাক মানা কৰিব? মানে ভুল হৈছে এই বস্তুটো। হয় হয়, মানে তলত যে ইমলিটো বনাইছে, এইটো অবৈধ অৱস্থাত আছে। হয় হয়, খোৱা বস্তুটো খোৱা বস্তু।